নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত অসমীয়া বৰ্ণমালাৰ ওপৰত আধাৰিত দহটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আজিৰ প্ৰথম প্ৰশ্নটো আপোনালোকে চাব, ভাষাৰ আদিমূল কি? এ অপশ্যনত আছে ধ্বনি, বি অপশ্যনত আছে বৰ্ণ, চি অপশ্যনত আছে আখৰ আৰু ডি অপশ্যনত আছে স্বৰবৰ্ণ। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এত থকা ধ্বনি। নেক্সট প্ৰশ্নটো চাব, মাত্ৰা কাক বোলে? আপোনালোকে মনত ৰাখিব, বৰ্ণৰ উচ্চাৰণ কালকে মাত্ৰা বোলে। নেক্সট চাব, ঐটো কাৰ মিশ্ৰিত ৰূপ? এ অপশ্যনত আছে অ আৰু হস্ৰ ইৰ, বি অপশ্যনত আছে অ আৰু আৰ, চি অপশ্যনত আছে অ আৰু হস্ৰ উৰ, ডি অপশ্যনত আছে এ আৰু হস্ৰ ইৰ। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এত থকা অ আৰু হস্ৰ ইৰ, ঐটো এটা মিশ্ৰিত ৰূপ। নেক্সট আপোনালোকে চাব, কোন দুটা বৰ্ণ যুক্ত হৈ ক্ষ হয়? এ অপশ্যনত আছে ক আৰু মূৰ্ধন্য খ, বি অপশ্যনত আছে হ আৰু অন্তস্থয়, চি অপশ্যনত আছে হ আৰু ম, আৰু ডি অপশ্যনত আছে ক আৰু হ। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এত থকা ক আৰু মূৰ্ধন্য খ। নেক্সট আপোনালোকে চাব, কৰ পৰা মলৈকে এই 25টা বৰ্ণক কি বৰ্ণ বুলি কোৱা হয়? এ অপশ্যনত আছে স্পৰ্শবৰ্ণ, বি অপশ্যনত আছে স্বৰবৰ্ণ, চি অপশ্যনত আছে ব্যঞ্জন বৰ্ণ। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এত থকা স্পৰ্শ বৰ্ণ। নেক্সট আপোনালোকে চাব, তলৰ কোনটো বৰ্ণ অযুগ্বাহ আৰু অনুনাসিক বৰ্ণ? এ অপশ্যনত আছে অনুস্বৰ, বি অপশ্যনত আছে বিসৰ্গ, চি অপশ্যনত আছে চন্দ্ৰবিন্দু, ডি অপশ্যনত আছে ম। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এত থকা অনুস্বৰ। নেক্সট আপোনালোকে 7 নম্বৰত চাব, অসমীয়াত কোন দুটা বৰ্ণৰ উচ্চাৰণ ডি মাতৃক? এ অপশ্যনত আছে ঐ আৰু ঔ, বি অপশ্যনত আছে ক আৰু কৰ কাষৰ খ, চি অপশ্যনত আছে ল আৰু ব। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। নেক্সট আপোনালোকে চাব, প্লুটো স্বৰ কি? আপোনালোকে মনত ৰাখিব, গান গাওঁতে, বিলাপ কৰোঁতে আৰু সম্বোধন কৰোঁতে কিছুমান স্বৰৰ উচ্চাৰণ স্বাভাৱিক উচ্চাৰণতকৈ কেতিয়াবা কি হয়, দীঘল হয়, তাকে আমি প্লুটো স্বৰ বুলি কওঁ। আপোনালোকে এই কথাটো মনত ৰাখিব। নেক্সট প্ৰশ্নটো আপোনালোকে চাব, অ মোৰ আপোনাৰ দেশ, ইয়াত অটো কি স্বৰ হ'ব? মই অলপ আগতে আপোনালোকক কৈ আহিলোঁ যে গান গাওঁতে, বিলাপ কৰোঁতে বা সম্বোধন কৰোঁতে যেতিয়া কোনো এটা স্বৰৰ উচ্চাৰণ কাল স্বাভাৱিক উচ্চাৰণ কালতকৈ দীঘলীয়া হয় তেতিয়া তাক কি বুলি কয়, প্লুটো স্বৰ বুলি কয়। আৰু আমাৰ এই প্ৰশ্নটোৰ উত্তৰো হ'ব প্লুটো স্বৰ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। নেক্সট আপোনালোকে চাব, তলৰ কোন দুটা বৰ্ণ মহাপ্ৰাণ বৰ্ণ? এ অপশ্যনত আছে কৰ কাষৰ খ আৰু ঘ, বি অপশ্যনত আছে ক আৰু ল, চি অপশ্যনত আছে ব আৰু ম। ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, কিয়নো আপোনালোকে জানে যে যিকোনো বৰ্গ এটাৰ দ্বিতীয় বৰ্ণটো আৰু চতুৰ্থ বৰ্ণটো মহাপ্ৰাণ বৰ্ণৰ ভিতৰত পৰে। নেক্সট আপোনালোকে চাব, বৰ্গৰ প্ৰথম, দ্বিতীয় আৰু তালব্য খ, মূৰ্ধন্য খ আৰু দন্ত খ, এইকেইটা অঘোষ বৰ্ণ নে ঘোষ বৰ্ণ? বন্ধু বান্ধৱীসকল, ইয়াৰ উত্তৰটো মই আপোনালোকক এই ভিডিঅ'টোত নকওঁ, আপোনালোকে মোক কমেণ্ট কৰি জনাব। ইয়াৰ লগতে আপোনালোকক মই আৰু এটা কথা কৈ থৈ দিওঁ, এই বৰ্ণমালাৰ ওপৰত আমি আগতে এটা ভিডিঅ' বনাই থৈ দিছোঁ। যদিহে আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈও আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব।